যাব পাৰি ন বলক বলক কৃষ্ণ হেল্ল' আমি যাবলৈ ওলাইছোঁ মাগুৰি বিললৈ এয়া আমি এতিয়া আছোঁ বাগজান গাঁও আৰু বাগজান গাঁৱৰ পৰা আমি এখন বাগজান বিলৰ পাৰ হৈ আমি মাগুৰি বিল পামগৈ এইটো আৰু টুলুঙা নাৱত এইবাৰ মোৰ প্ৰথম অভিজ্ঞতা হ'ব ঠাণ্ডা দিনত চৰাই ইয়ালৈকেও আহেনে ইয়ালৈকে আহে এইটো অইলৰ ৰিগ ন সৰুতে ভূ চলোৱা অভ্যাস আছে আৰু বহুদিন নাও চলোৱাই নাই এনেকৈ নাও চলোৱা মানে আজি প্ৰথম অভিজ্ঞতা ইমান দূৰলৈ হয় হয় কৰি ল'লোঁ এতিয়া আগলৈ যাম আমি লোৱাই নাইছোঁ এইফালে যাওঁ ন অঁ সেইফালে যাওঁ ডিব্ৰু নদী যাওঁ এতিয়া এইফালে আছে বিলখন বিলখন এইখনেই লাগি আছে এখনেই লাগি আছে ন অঁ এখনেই মাগুৰি বিল আকৌ এবাৰ ধুনীয়াকৈ দেখাই দিছোঁ চাৰিওফালে